আজি বিহু বিহু, কালি বিহু বিহু, কাইলৈও বিহু বিহু, বহুত দিন বিহু বিহু। আপোনাৰ মোৰ বাবে বিহুৰ ছুটি কেইদিন? এদিন দেৰি হ'লে অফিচৰ ফোন আহে, কিন্তু লাহৰী ঘাটৰ এইজন শিক্ষকৰ বাবে সেইবোৰ কথাই নাই। বিহুৱেৰ শেষ হোৱাই নাই লাহৰী ঘাটৰ ফুকন শালমাৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকেও। বুধবাৰে স্কুললৈ আহোঁতে ছাৰে অকণমান দি আহিল। নাই তেনেকুৱা এহ, আজিও দেখোন গোন্ধাই আছে। কিমান তাৰপাছত বিদ্যালয় চৌহদত শিক্ষাৰ্থীৰ অভিভাৱকৰ ৰুদ্ৰৰূপ। মদৰ নিচাতে ছাৰে কৈ পালে BEEO DEEO চলে কি, কেনেকৈ ঘোচ দি কৰোৱে কাম। অফিচটো আৰু আপোনাৰ অফিচ বহুত আছে, DI অফিচ আৰু BO অফিচ কিমান দিব লাগে? 500 কৰি দিব লাগে। ৰাইজৰ অভিযোগ মদ খাই কৈছে যেতিয়া সঁচা কথাই কৈছে। স্কুলৰ আন্তঃগাঁথনিৰ বাবে অহা ধন এইজন প্ৰধান শিক্ষকে আত্মসাত কৰাৰ অভিযোগো দীৰ্ঘদিনীয়া। তাৰ পাছতে ৰাইজৰ ৰূপ দেখি ছাৰৰ ক্ষমা প্ৰাৰ্থনা। সময়মতে আহিম, ভালকৈ পঢ়াম আৰু মদ নাখাওঁ। আহিম পঢ়ামটো মানি লৈছে ৰাইজে, নাখাওঁটোহে। লাহৰী ঘাটৰ পৰা প্ৰণৱ গোস্বামী, প্ৰাগ নিউজ,